প্ৰিয়দৰ্শক ৰূপাঞ্জলি ৰঙালৈ চেনেললৈ স্বাগতম জনালোঁ মাছেৰে ভাত এসাঁজ খালোঁ মাছ ৰান্ধিলোঁ কেনেকৈ ক'ৰ পৰা মাছ আনিলোঁ তাকে আপোনালোকক দেখুৱাম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ এইটো আমাৰ কলেজৰ পুখুৰী কৰোণা কালত কলেজ পৰিয়ালৰ আগ্ৰহীসকলে পুখুৰীৰ মাছ খাবলৈ পোৱাটোও এটা সন্তুষ্টিৰ বিষয় যিমান আছো আমি ইয়াত

এনেকুৱা দুটা উঠিছিলে এইটো ওজন প্ৰায় চাৰি কেজি হয় মই আৰু চুচেংফা ভাইটিয়ে ভাগ কৰি লৈছিলোঁ আমাৰ কলেজৰ অধ্যক্ষ মহোদয়ৰ নেতৃত্বত মাছ ধৰা মাছ ভাগ কৰা মাছ বিক্ৰী কৰা এই সকলোবোৰ হৈছিল মাছ কেনেকৈ খাওঁ কি কথা সেইটো পিছৰ কথা কিন্তু পুখুৰীৰ পাৰত কলেজ পৰিয়ালৰ লোকসকলে এনেকৈ লগ হৈ মাছকেইটা যে চুবলৈ পাইছোঁ সেইটো বহুত ভাল লাগিছে অন্ততঃ এসাঁজৰ কাৰণে আত্মনিৰ্ভৰশীল হোৱাৰ উপৰিও পুখুৰী পাৰত আমাৰ সম্প্ৰীতি বান্ধোন কটকটীয়া হৈছে এইদৰে মাছটো আমি অৱশ্যেই ঘৰত কটা নাই বজাৰলৈ লৈ গৈ এনেকৈ কাটি ভাগ কৰি ল'লোঁ মাছ কাটি ভাগ কৰি অনাৰ পিছত সম্পূৰ্ণ মাছ মই দেখুৱাব পৰা নাই কাৰণ ইতিমধ্যে আমি মাছ খালোঁ আজি কেনেকৈ মই বিকেপ মাছ কেইটুকুৰামান ৰান্ধিম তাকে আপোনালোকক দেখুৱাম লগতে আৰু দুই এবিধ থাকিব সেয়া মই পিছত আপোনালোকক দেখুৱাই গৈ থাকিম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ মাছত এতিয়া সোৱাদ অনুসৰি নিমখ আৰু হালধি দিছোঁ তাৰ উপৰিও অলপ কেঁচা মিঠাতেল দিছোঁ কেঁচা মিঠাতেল অলপ দিলে মাছত নিমখ আৰু হালধি সানিবলৈ সুবিধা হয় কেৰাহীত তেল গৰম হৈছে তেলৰ পৰিমাণ অনুসৰি মাছৰ টুকুৰাকেইটা দি দিছোঁ গেছটো মিডিয়াম ফ্লেমত ৰাখি কেইমিনিটমান এনেকৈ ঢাকি ৰাখিম জোল ৰান্ধিবলগীয়া মাছৰ তেলতেই পিঁয়াজ দি দিছোঁ ভাজি খাবলৈ লোৱা মাছখিনি কেৰাহীৰ পৰা আঁতৰাই বেলেগ এটা সৰু কেৰাহীত এনেকৈ ভাজি লৈছোঁ মাছখিনি মই কেৰাহীৰ পৰা নুতলাকৈয়ে পিঁয়াজ দিয়াৰ পিছত এতিয়া সোৱাদ অনুসৰি আদা আৰু নহৰু থেতেলিয়াই তেলত দি দিছোঁ মাছৰ ওপৰতে জলকীয়াটো ফালি দিছোঁ তাৰ ওপৰতে আলুটো এতিয়া মিহিকৈ ফালি দিছোঁ আলু কেনেকৈ কাটিব সেয়া নিজৰ লগত কথা মই দীঘল দীঘলকৈ চকলিয়াই কাটি দিছোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ হালধিও দি দিছোঁ গুটি গুচাই কণবিলাহীখিনি দি দিছোঁ কণবিলাহীৰ ওপৰতে মৰিচা ঠাৰি আৰু পাতখিনিও দি দিছোঁ মৰিচাখিনিৰে গোটেইখিনি ঢাকি দিছোঁ তাৰ ওপৰতে এটা ৰঙা জলকীয়া আকৌ কাটি দিছোঁ এইদৰে গেছটো কমাই প্ৰায় দহ মিনিট ঢাকি ৰাখিম বৰমইনাই তৰকাৰী মাছ খাবলৈ বেয়া পায় কিন্তু ৰঙা ৰঙাকৈ ভাজি দিলে মাছ খাই খুবেই ভাল পায় সেইকাৰণে মাছখিনি ৰঙাকৈ ভাজিম তেতিয়া ঢাকি দিছোঁ চাটনিৰ কাৰণে মিক্সি জাৰত প্ৰথমেই জলকীয়া দিছোঁ মিহিকৈ চকলিয়াই লোৱা আমখিনি দি দিছোঁ লগত দিছোঁ সোৱাদ অনুসৰি মিহিকৈ কাটি লোৱা আদা আৰু নহৰু একেবাৰে ওপৰত পদিনাৰ পাতখিনি দি দিছোঁ অলপ ফিল্টাৰৰ পানী ওপৰতে ঢালি দিছোঁ তেতিয়া বটিবলৈ সুবিধা হয় কেঁচা আমৰ চাটনি বটোতে অৱশ্যেই অলপমান দেৰি হয় চামুচেৰে লুটিয়ালুটি কৰি দিব লাগিব দৰকাৰ হ'লে আৰু অলপ পানী দিব লাগিব সোৱাদ অনুসৰি চেনি অলপ দি দিছোঁ মাইনা দুটাই মিঠা চাটনি খাই ভাল পায় চাটনিখন হৈ গৈছে চিচাৰ বাতি এটাত চাটনিখন উলিয়াই লৈছোঁ খুবেই ধুনীয়া গোন্ধাইছে এনেধৰণৰ চাটনিয়ে অৰুচিও দূৰ কৰিব পাৰে ভজা মাছখিনিও হৈ গৈছে মাছ উলিয়াই লৈছোঁ আচলতে ইমান বেছি মৰমৰীয়াকৈ ভাজিলেও মাছত একো নাথাকে কিন্তু ল'ৰাই এনেকৈ ভাজিলেহে খাই ভাল পায় কেৰাহীত তেল গৰম হৈছে সোৱাদ অনুসৰি মিহিকৈ কাটি লোৱা পিঁয়াজ থেতেলিয়াই লোৱা আদা আৰু নহৰু তেলত দি দিছোঁ আদা নহৰু পিঁয়াজৰ ওপৰতেই সোৱাদ অনুসৰি নিমখ আৰু হালধি দিছোঁ কেইটামান জলকীয়া দি দিছোঁ এতিয়া পিঁয়াজ আৰু আদা নহৰুৰ কেঁচা গোন্ধ যোৱালৈকে এইদৰে অলপ দেৰি তেলত ভাজিব লাগিব ইফালেদি মাছৰ ঢাকনিখন গুচাই তৰকাৰীখন এতিয়া লৰাই দিছোঁ কণব বিলাহী দিয়াৰ কাৰণে খুব ধুনীয়া ৰুচিকাৰক সুগন্ধি এটা আহিছে এতিয়া মাছৰ তৰকাৰীখন ঢাকি দিছোঁ কেৰাহীত তেল বিৰিঙিছে এতিয়া লেটাখিনি ওপৰত দি দিছোঁ লেটাখিনিৰ সৰহভাগেই দুটুকুৰা কৰি লৈছোঁ দুফাল কৰা নাই কিছুমান সৰু সৰু গোটাকৈ ৰাখিছোঁ লেটাবোৰ টুকুৰা কৰি দিলে তেল মছলা সোমোৱাৰ উপৰিও চাহ বাঢ়ে বুলি কয় চাহ বাঢ়ে অৰ্থাৎ বুলাই জোৰে ইতিমধ্যে সিজি আছে যদিও তেলত মজি যাবলৈ লেটাখিনি অলপ দেৰি ঢাকি ৰাখিম এই বগা সৰিয়হৰ গুড়িৰ সৈতে নিশ্চয় কম পৰিমাণে কলা সৰিয়হৰ গুড়িও মিহলি হৈ আছে সৰিয়হৰ গুড়িখিনিত পানী ঢালি জুলীয়া কৰি লৈছোঁ মাছৰ তৰকাৰীত সৰিয়হৰ গুড়িখিনি ঢালি আকৌ ঢাকি দিছোঁ লেটা ভাজিৰ পৰা তেল বিৰিঙিছে অৰ্থাৎ ভাজিখন হৈ গৈছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু ভাজিখন উলিয়াই দিছোঁ প্ৰিয়দৰ্শক ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰূপাঞ্জলি ৰঙানৈ ফেচবুক পেজ ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক ফ'ল' কৰক তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিব মাছৰ জোল হৈ গৈছে তৰকাৰীখন থাকি এতিয়া গেছটো অফ কৰি দিছোঁ খোৱাৰ আগে আগে পদিনা চাটনিখনত নিমখ দি দিছোঁ ভাত হৈ গৈছে মই কাঁহীখন পৰিৱেশন কৰিম ভাতৰ লগত আছে কণবিলাহীৰে ৰন্ধা মচুৰ দাইল কেঁচা আম আৰু পদিনাৰ চাটনি মৰিচা ঠাৰিৰে মাছৰ জোল অলপমান ৰহি লেটা ভাজি সিজোৱা লেটা নিমখ জলকীয়া নেমু খোৱাপানী এগিলাচ ভজা মাছ জলকীয়াৰ ৰজা ভোট জলকীয়া লগত আছে নিমখত ডুবোৱা গোলনেমুৰ আচাৰ এই গোলনেমুখিনি যোৱা বছৰ নিমখত ডুবাইছিলোঁ গোলনেমুৰ আচাৰ যিমানেই পুৰণি হয় সিমানেই সোৱাদ লগা হয় তদুপৰি ঔষধি গুণটো বাঢ়ি গৈ থাকে এৰী মুগা পাত লেটাবোৰ যিহৰেই নহওক লাগে খজুৱাবলগীয়া শুং নাই যদিও পলুবোৰ আচলতে বিচা জাতীয় প্ৰাণী লেটা এবিধ যথেষ্ট তেলীয়া খাদ্য গতিকে লেটা খালে পেট বেয়া হ'ব পাৰে এলাৰ্জিও হ'ব পাৰে লগতে লেটাৰ লগত সাধাৰণতে খোৱা হয় পৰম্পৰাগত পানীয় সেইকাৰণেও লেতাই প্ৰব্লেম কৰিব পাৰে গতিকে যদি সম্ভৱ হয় লেটাৰ সৈতে কাজিনেমুৰ উপৰিও নিমখত ডুবোৱা গোলনেমুৰ আচাৰ আৰু পদিনা যদি খাব পৰা যায় তেতিয়াহ'লে লেটাৰ পৰা উদ্ভৱ হোৱা প্ৰতিক্ৰিয়াৰ প্ৰতিষেধক হিচাপে কাম কৰে কৰোণা মহামাৰীৰ সময়ছোৱাত সাধাৰণ ৰাইজৰ জীয়াই থাকিবলৈকে যথেষ্ট অসুবিধা হৈছে এনে সময়ত এনেধৰণৰ খোৱা বোৱাৰ ভিডিঅ' দেখুৱাবলৈ কেতিয়াবা বেয়াও লাগে কিন্তু খাই বৈয়ে মানুহ জীয়াই থাকিব লাগিব পৰম্পৰাগত খাদ্যৰ জুতিৰ উপৰিও গোসানী জীৱ লেটাৰ সৈতে দেউৰস হিচাপেহে মই আপঙৰ ৰহি অলপ দেখুৱাইছোঁ আপং নিচাকাৰক পানীয় যদিও বেয়া ভাৱত নল'ব বুলি আপোনালোকক মই অনুৰোধ জনালোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও মতামত দিব বুলি আশা কৰিলোঁ প্ৰিয়দৰ্শক ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ নমস্কাৰ